সকলোকে নমস্কাৰ জনাইছোঁ। ঈদ গ'ল, পবিত্ৰ ঈদ গ'ল, ভালদৰে গ'ল, আৰু আমাৰ ফালৰ পৰা, কাৰেঙৰ ফালৰ পৰা শুভেচ্ছা জনাইছিলোঁ। পবিত্ৰ ঈদ যোৱাৰ পিছতে এখন বিশেষ ফটো, যিখন ফটোৱে সমগ্ৰ অসমত টোলপাৰ লগাইছে আৰু শিক্ষিত সমাজক বা উঠি অহা নৱপ্ৰজন্মক আচৰিত কৰি তুলিছে। কি হৈছে এইখন অসমত? ভাৰতবৰ্ষত আমি বাস কৰোঁ, আমাৰ জাতীয় পতাকাখনক অপমান কৰিছে চাৰিজন পুৰুষ আৰু দুগৰাকী মহিলাই। কেনেদৰে অপমান কৰিছে এখন ফটো আপোনালোকে দেখি আছে। এইখন ফটো হয়তো আপুনি যদি ছ'চিয়েল মিডিয়াত এক্টিভ তেতিয়া আপুনিও দেখিছে। চাৰিজন যুৱক আৰু দুগৰাকী যুৱতীয়ে ডাইনিং টেবুল এখনত জাতীয় পতাকাখনক থৈ পেলাই তেওঁলোকে তাত আহাৰ গ্ৰহণ কৰিছে। কিমান দুখৰ এটা বিষয়, কিমান তেওঁলোকে অপমান কৰিছে আমাৰ জাতীয় পতাকাখনক। তেওঁলোক ভাৰতবৰ্ষত কি বাস নকৰে, তেওঁলোকে কি ভাৰতবৰ্ষত নেথাকে, তেওঁলোকে যে অপমান কৰিছে, নে তেওঁলোকে সেইখিনি সম্যক জ্ঞান নাই, সেইখিনি জ্ঞান নাই, শিক্ষিত সমাজখনৰ প্ৰভাৱ তেওঁলোকে কি শিকা নাই, আৰু জানিব পৰা মতে শিক্ষিত যুৱক যুৱতী হয় তেওঁলোক। তেনেকুৱা ক্ষেত্ৰত শিক্ষিত হৈ পেলাই তেওঁলোকে এনেকুৱা ধৰণৰ এটা কাম কৰি পেলালে যাৰ কাৰণে আজি বঙাইগাঁৱৰ অভয়পুৰীবাসী ৰাইজ লজ্জিত হৈছে, আৰু মই নিজৰ বঙাইগাঁওবাসী হিচাপে, বঙাইগাঁৱৰ হিচাপে মই লজ্জিত হৈছোঁ। সঁচাকৈ এই চাৰিজন যুৱক আৰু দুগৰাকী যুৱতীয়ে যিটো কাণ্ড কৰিছে, এই কাণ্ডটোৱে আচলতে অসমৰ নাম বেয়া কৰি পেলাইছে ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত। কাৰণ কিয়, যিসকলে চাইছে তেওঁলোকে এই ক্ষেত্ৰত গৰিহণা দিছে, আৰু এই বিশেষ যিটো যিখন ফটো, সেই ফটোখনে স্পষ্ট কৰি দিছে যে তেওঁলোকে আচলতে ভাৰতবৰ্ষক ভাল নাপায়, তেওঁলোকে আচলতে ভাৰতৰ আমাৰ মৰমৰ, আমাৰ জাতীয় পতাকাখনক তেওঁলোকে ভাল নাপায়, আৰু সেইকাৰণে তেওঁলোকে অপমান কৰিছে। তেওঁলোকক সোধপোছৰ বাবে আৰক্ষীয়ে আটক কৰিছে চাৰিগৰাকী যুৱক আৰু দুগৰাকী যুৱতীক। আচলতে তেওঁলোকে ইচ্ছাকৃতভাৱে সেইটো কৰিছিল নে তেওঁলোকৰ সঁচাকৈ ভুল হৈ গ'ল, সেয়া আপুনি নিশ্চয় ভাবিব। সেইটো ভুল অন্ততঃ শিক্ষিত সমাজত বাস কৰা কোনো ধৰণৰ মানুহৰ নহয়, কোনোবা দানৱৰহে হয় গ'ল সেইটো বিষয়। তাৰ আৰক্ষীয়ে তদন্ত কৰিব আৰু কি তাৰ ওপৰত ব্যৱস্থা লয় সেয়া দেখা পোৱা যাব। আৰু অনাগত দিনত যে কোনেও আমাৰ জাতীয় পতাকাখনেই হওক বা আমাৰ অসমে স্বাভিমান গামোচাখনকে কেতিয়াও যদি কোনো অপমান নকৰে। ইয়াৰ আগতে দেখিছিলোঁ যে এজন ব্যক্তি, এজন এটা ৰাজনৈতিক দলৰ বিশেষ ব্যক্তি, যিজন ব্যক্তিয়ে গামোচাখনক দুলিয়াই দিছিলে, সেইটো নাম ক'ব নাযাওঁ, আপোনালোকে নিশ্চয় জানিছে। তেনেকুৱাকৈ যাতে অপমান নকৰে আমাৰ অসমৰ, আমাৰ অসমীয়াৰ চেনেহৰ, আমাৰ স্বাভিমান, আমাৰ গামোচাখনকে হওক বা আমাৰ জাতীয় পতাকাখনকে হওক বা অসমৰ কৃষ্টি সংস্কৃতিৰ লগত জড়িত বিভিন্ন আমাৰ আপুৰুগীয়া সম্পদবিলাকক কেতিয়াও যদি কোনো অপমান নকৰে, সেয়া মই বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ। এতিয়া আহিছোঁ ভাল খবৰটো। ভাল খবৰটো মানে মেট্ৰিক আৰু এইচ এছৰ যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে দিনে ৰাতি এটাই প্ৰশ্ন, কিতাপ পঢ়িম নে কিতাপখন থৈ দিম নে আগৰ বৰ্ষৰ কিতাপ পঢ়িম। কাৰণ কিয়, এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ যিবোৰ ষ্টুডেণ্ট আছিলে সকলোকে ইতিমধ্যে পাছ কৰাই দিছে, এইচ এছ ছেকেণ্ড ইয়াৰত তেওঁলোকে উঠি গ'ল, গতিকে এইচ এছ ছেকেণ্ডৰ কিতাপ পঢ়াত তেওঁলোকে ষ্টাৰ্ট কৰিলে কোনো ধৰণৰ অসুবিধা নাই। কিন্তু যিসকলে এইচ এছ ফাইনেল দিব, যিসকলে মেট্ৰিক দিব, তেওঁলোকৰ অভিভাৱকসকলৰ বা ষ্টুডেণ্টবিলাকৰ মনত তাতে প্ৰশ্ন আহি পৰিছে, নতুন চৰকাৰ গঠন হ'ল, নতুন শিক্ষামন্ত্ৰী হ'ল, এতিয়া কি হ'ব। দিলে ক'ব গ'লে এক প্ৰকাৰ লকডাউনৰ নিচিনা পৰিৱেশৰ সৃষ্টি হৈছে, গতিকে এনেই পৰীক্ষা নহ'বই নেকি, যদি পৰীক্ষা নহয় তেনেহ'লে কিতাপবোৰ কিয় পঢ়ি আছোঁ, নানান ধৰণৰ প্ৰশ্ন আহি পৰিছে। আৰু সেইখিনিতে অসমৰ নতুন শিক্ষামন্ত্ৰীয়ে এক বিশেষ মিডিয়াত কিছু কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে মেট্ৰিক আৰু এইচ এছ পৰীক্ষা হ'ব আৰু মেট্ৰিক আৰু এইচ এছ পৰীক্ষা হোৱাৰ 15 দিনমান আগতে নটিচ দিব, যেতিয়াই হয় যেতিয়াই পৰিৱেশ পৰিস্থিতি ঠিক হ'ব। আৰু মেট্ৰিক আৰু এইচ এছ ষ্টুডেণ্টে মাত্ৰ 3টা বিষয়তহে পৰীক্ষা দিব লাগিব। অৰ্থাৎ ভাল খবৰ এইটোৱেই যে মেট্ৰিক আৰু এইচ এছ যিসকলে দিমবোৰ, যিসকলে এতিয়া দিয়াৰ কাৰণে টোটেলি প্ৰিপেয়াৰ আছে, তেওঁলোকে 3টা বিষয় এতিয়াৰ পৰাই চুজ কৰক যে মই আমুক 3টা বিষয় দিম। যেনেকৈ যিসকলে সহজ বিষয় সেই 3টা বাছি লওক, বাছি লৈ পেলাই সেই 3টা বিষয়ৰ ওপৰতে এইখিনি পঢ়ি থাকক, বাকী 3টা বিষয় পঢ়ক মাজে মাজে। কাৰণ কিয়, চৰকাৰৰ সিদ্ধান্তটো এনেকুৱা, কেতিয়াবা এনেকুৱা হ'ব পাৰে, ভাল পৰিৱেশ যদি হৈ যায় গোটেইকেইটা পৰীক্ষা হ'ব পাৰে, কিন্তু সম্পূৰ্ণ চান্স একেবাৰে নাই। অকল 3টা বিষয়ৰ ওপৰত পৰীক্ষা পাতিব, শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে আওপকীয়াকৈ কথাষাৰ কৈছে। আৰু শিক্ষামন্ত্ৰীয়ে কৈছে যে 3টা বিষয় নিজৰ ইচ্ছামতে তেওঁলোকে চুজ কৰিব, আৰু এদিন যদি মেট্ৰিকৰ পৰীক্ষা থাকে, এদিন এইচ এছৰ থাকিব, এদিন এনেকুৱাকৈ থাকিব, আৰু গোটেই 3টা বিষয় আপোনালোকে চুজ কৰক। যিসকলে ষ্টুডেণ্ট আছে তেওঁলোকে যদি চাই আছে, মেট্ৰিক আৰু এইচ এছ পৰীক্ষাৰ্থীবিলাকক কৈছোঁ 3টা বিষয় চুজ কৰি আজিৰ পৰা 3টা বিষয় সুন্দৰকৈ পঢ়া আৰম্ভ কৰক। আৰু সেই 3টা বিষয়ত যিমানেই মাৰ্ক পাব, ধৰা হ'ল 60% পালে 3টা বিষয়ত, তেতিয়াহ'লে বাকী 3টা বিষয়ত 60% ধৰি পেলাই অৰ্থাৎ ফাৰ্ষ্ট ডিভিজন পাই যাব। গতিকে 3টা বিষয়ত সুন্দৰকৈ পঢ়ি ভাল ৰিজাল্ট কৰাৰ এটা সুযোগ তেওঁলোকে পাইছে, গতিকে ভালকৈ পঢ়িব। আৰু লকডাউন যিহেতুকে পৰিৱেশ পৰিস্থিতি বেয়া কোভিডৰ কাৰণে,
ঘৰতেই থাকি পেলাই সুন্দৰকৈ পঢ়া পাতি কৰা আৰম্ভ কৰক। আৰু নিশ্চয়কৈ যেতিয়া ভাল দিন আহিব চৰকাৰে এই ক্ষেত্ৰত ভাল পদক্ষেপ ল'ব আৰু শিক্ষামন্ত্ৰীয়ে নতুন নিৰ্দেশনা নিশ্চয়কৈ জাৰি কৰিব। এইখিনিতে আপোনালোকক শেষত বিদ্যালয়ৰ আগমুহূৰ্তত শিক্ষামন্ত্ৰীয়ে কি কৈছিলে তাৰ ভইচটো আপোনালোকক মই অকণমান শুনাব বিচাৰিছোঁ। আহক তেনেহ'লে শিক্ষামন্ত্ৰীয়ে কি কৈছিলে মিডিয়াৰ আগত ভইচটো আপোনালোকক শুনাই দিওঁ। এইকেইদিন অসমৰ বিভিন্ন স্থানৰ পৰা আমাৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা দিব লগা প্ৰাৰ্থীসকল তেখেতসকলৰ অভিভাৱকসকলৰ পৰা মোলৈ বহু ফোন আহিছে আৰু সেই পৰিপ্ৰেক্ষিততে আজি মই ছেবাৰ কাৰ্যালয়ত উপস্থিত হৈ অধ্যক্ষ আৰু সচিব ডাঙৰীয়াৰ লগত এই পৰীক্ষা অনুষ্ঠিত কৰা বিষয়খিনি আলোচনা কৰোঁ আৰু পৰিস্থিতিৰ উন্নতি ঘটিলে আমি 10টা বা 12টা দিন সময় লৈ পেলাই ইমান সময়ৰ ভিতৰতে আমি পৰীক্ষা যাতে অনুষ্ঠিত কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলো বিভাগ আমাৰ পৰিষদ আমাৰ ছেবা আমি সষ্টম হৈ আছোঁ। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষা, কাৰণ দুয়োটা পৰীক্ষা একেলগে অনুষ্ঠিত হ'ব। এদিন মেট্ৰিকৰ পৰীক্ষা হ'লে তাৰ পিছৰ দিনটো হায়াৰ ছেকেণ্ডেৰী হ'ব, আকৌ তাৰ পিছৰ দিনটোত মেট্ৰিকৰ পৰীক্ষা অনুষ্ঠিত হ'ব। প্ৰয়োজন সাপেক্ষে মেট্ৰিকত যিহেতু 6খন পেপাৰত পৰীক্ষা দিব লাগে সেইটো আমি কমাই 3খনলৈ আনিম ষ্টুডেণ্টৰ চইচৰ ওপৰত নিৰ্ভৰ কৰি পেলাই, বা হায়াৰ ছেকেণ্ডেৰীটো তেনেকুৱা সেইটো মই কৈছোঁ যে এইটো এতিয়া প্ৰস্তাৱৰ ওপৰত আছে আৰু গোটেই প্ৰতিচ্ছবিখন স্পষ্ট হ'ব অহা 25 মে'ৰ ভিতৰত।